নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ নাগালেণ্ডত দুধৰ্ষ সন্ত্ৰাসবাদীয়ে আত্মসমৰ্পণ কৰা পৰিলক্ষিত হৈছে। নাগালেণ্ডত তিনি দুধৰ্ষ আলফা কেডাৰ আত্মসমৰ্পণ। এই ব্ৰেকিং নিউজটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। মন জিলাৰ মিনাকচুৰ খুৱেং লাংপুং আৰু চেকপোষ্টত আত্মসমৰ্পণ কৰিছে বুলি জানিব পৰা গৈছে। আৰু আত্মসমৰ্পণ গোৱালপাৰা জিলাৰ কোণাল অসম আৰু চৰাইদেউ জিলাৰ ন জবকাৰ লাচিত অসম বুলি জানিব পৰা গৈছে। আৰু তিনিচুকীয়াৰ কচুজানৰ ৰোচনা অসমৰো আত্মসমৰ্পণ নাগালেণ্ডত। নাগালেণ্ড গাঁওৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিলে তিনি আলফা কেডাৰে। আৰু অধিক তথ্যৰ বাবে নিৰাপত্তাৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে তিনি দুধৰ্ষ কেডাৰক। নাগালেণ্ডত তিনি দুধৰ্ষ আলফা কেডাৰে আত্মসমৰ্পণ কৰা পৰিলক্ষিত হৈছে। আৰু মন জিলাৰ মিনাকচুৰ খায়েং লুংপুং চেক পোষ্টত আত্মসমৰ্পণ কৰিছে তিনি দুধৰ্ষ আলফা কেডাৰে। আৰু আত্মসমৰ্পণ কৰিছে গোৱালপাৰা জিলাৰ কোণাল অসম আৰু চৰাইদেউ জিলাৰ ন জবকাৰ লাচিত অসম বুলি জানিব পৰা গৈছে। ইফালে তিনিচুকীয়াৰ কচুজানৰ ৰোচনা অসমেও আত্মসমৰ্পণ কৰিছে নাগালেণ্ডত। নাগালেণ্ডৰ গাঁওৰক্ষী বাহিনীৰ ওচৰত আত্মসমৰ্পণ কৰিছে তিনি দুধৰ্ষ আলফা কেডাৰে। আৰু অধিক তথ্যৰ বাবে নিৰাপত্তাৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে তিনি দুধৰ্ষ আলফা কেডাৰক।